三年才停的。哦。老三停的，马上要被打散。算了，你过去吧，你去。我忘记我儿子，还没给你弄好的。我把姑娘弄好，把姑娘留下来好。আপনা ঘরখন লাগিব না মাকজনীক যদি নাপায় তাহাতে কি ঘর লাগিব আপনি কওকসুন মানে ইমান সরু তুমি তাই তো ঘরের পরিবেশ না দিয়া তুমি না থাকিবা ঘর যেতিয়া দিয়ে শুয়ে থাকে তো বন্ধু বলে শুয়ে থাকিব তারপরে ভাত না সি নিজে দিন হয়ে গেছে না বলে মায়ে পোহায় না নপোহায় তাই যিকণ পায় সেইকণ তো পোহাব পারে আমার বনাইছো খা তাই সেই পরিবেশটো দিলেহে তাই আৰু আজিকালি কৰিবলৈ ৰাতিটো গেঞ্জি এটা নাথাকিব তাই সদায় খাইও জীয়াই কৰিব লাগে সেই ল'ৰাটো যে বেমাৰ হৈছিলে অন্য একো মই খোৱা বোৱাত নাযায় কেলে গুটি জাকটো যে এইবোৰ আপোনাৰ অন্য কাৰণে নহয় বুজি পাইছে নাই সেই বাইদেউ এতিয়া ডেম কেয়াৰত অকলে অকলে ৰাখি যায় তেওঁ ফোন টোন কৰি পেলাই এনেকৈ মানুহে জানে যে ভদ্ৰ বুলি তুমি বেয়া হ'লেহে কোনোবাই হেৰি কৰি ভাল হ'লে আপোনাৰ খাওক কেনে নকয় এই কপ চপ আগতে কৈ দিব তুমি বেয়া হ'লেহে তোমাক জানে বা পূজাত কৈ আহিছে কিবা এটা হ'লে দি ন বা এইটো হ'লেও ভাল বোলে মানুহে হিচাপটি ৰান্ধি নাপাব তুমি ৰাখক মই এইটো যি পাৰিম আহি কৰি হয়নে তেনেকৈ তেনেকৈও বহুত হেৰি কৰে সুধিলে দেই হোটেলত বোলে ইয়াত এতিয়া চাই আমাৰ ঘৰত থকা ল'ৰাটো সুধিলে তোৰ বোলে মায়ে আছে না মাক বোলে বিয়া দিওঁ মানুহৰ বুলি কৈছে ইয়াত বোলে মা বোলে ক'ৰ ল'ৰা তোৰ মায়ে আছে কোন নোক কোন নুসুধিছে আৰু বোলে মাক বোলে বিয়া দিওঁ মাকে আহি আৰু কথা পিছত আহিছে আৰু এই কথাটো বোলে কি কথা ক'লে জানো ল'ৰাকে বোলে বুজি নাপালোঁ মাকে মোক বিয়া দিলে অলপ আমাৰ বুজানো পাছ নহয় বাই বোলে কেতিয়াও শান্তি থাকিব নোৱাৰে ল'ৰা ছোৱালীকেইটাই বোলে হাও নিদিলেও নিজে নিজে লাগিব ল'ৰা ছোৱালীয়ে মুখে দিব নালাগে নহয় কোনো মানুহে মুখে হাও দিব নালাগে আপোনাক আজিতো হাও দিবও নাজানে অন্তৰে হাতো দিব সেইটো মনত কষ্ট পালে তাহাঁতি যে পোৱা নাই নেকি বা আপুনি কওকচোন অকণমান ল'ৰাটো আইতাক
Thank you.